সমাপ্ত হল তৃতীয় বৰ্গৰ সর্বপৃহ নিযুক্তি পরীক্ষা আৰু ইতিমধ্যে পরীক্ষা কেন্দ্ৰসমূহৰ পৰা যিসমূহ শিক্ষার্থী সেই শিক্ষার্থী পরীক্ষার্থী ওলাই আহিছে আৰু তেওঁলোকৰ মন্তব্য জানিবলৈ চেষ্টা কৰিম যিহেতু 2305টা কেন্দ্ৰত অনুষ্ঠিত হৈছিল আৰু প্ৰায় 11,23,204 গৰাকী পরীক্ষার্থীয়ে অৱতীৰ্ণ হৈছিল এই পরীক্ষাত আৰু বিভিন্ন সময়ত চৰ্চা আছিল আৰু আজিৰ দিনটোত পরীক্ষার বাবে ইন্টারনেট সেৱা কৰ্তন কৰা হৈছিল ইন্টারনেট সেৱা কৰ্তন কৰি বিভিন্ন প্ৰান্তত ৰাজ্যত আয়োজন কৰা হৈছিল পৰীক্ষা আৰু ইতিমধ্যে পৰীক্ষা সময় যিহেতু 1:30 বজা পাৰ হৈছে আৰু যিসমূহ পৰীক্ষাৰ্থী আছে তেওঁলোক ওলাই আহিছে পৰীক্ষা কেন্দ্ৰসমূহৰ পৰা আৰু আমি বৰ্তমান আছোঁ কটন কলেজৰ সন্মুখত কটন কলেজৰ সন্মুখ ভাগতে যিহেতু কটন কলেজতো কেন্দ্ৰ পৰিছিল আৰু ইতিমধ্যে যিসকল পৰীক্ষাৰ্থী আছে তেওঁলোকো ওলাই অহা দেখা পোৱা গৈছে আৰু এয়া দেখুৱাই আছোঁ পোনপটীয়া সম্প্ৰচাৰ যোগে বৃহৎ ভিৰ হোৱা পৰিলক্ষিত হৈছে প্ৰতিটো পৰীক্ষা কেন্দ্ৰতে দেখা পোৱা গৈছে এনে ভিৰ বাইদেউ অকণমান গৈছোঁ কেনেকুৱা হ'ল পৰীক্ষা ভাল হৈছে কেনেকুৱা আহিছে ভালে হৈছে ক'ৰ পৰা আহিছে মই গোৱালপাৰা পৰা গোৱালপাৰাৰ পৰা কেনেকুৱা আশা কেনেকুৱা আশা বহুত আছে এনেদৰে দেখা পোৱা গৈছে বিভিন্নজন আহিছে আৰু বৰ্তমান দেখুৱাই আছোঁ বাইদেউ অকণমান ল'ব কেনেকুৱা হ'ল পৰীক্ষা ঠিকেই গৈছে কেনেকুৱা আহিছে পেপাৰ কেনেকুৱা আহিছে মডাৰেট যিদৰে কৈছিলে মুখ্যমন্ত্ৰীয়ে সেইদৰে আজিও পৰীক্ষা নিযুক্তি হৈছে আৰু ইণ্টাৰনেট সেৱা কৰ্তন কৰি পাতিছে কি ক'ব বিচাৰিব ভাল লাগিছে সুন্দৰ পদক্ষেপ পৰীক্ষাসমূহ কেনেকুৱা ক'ৰ পৰা আহিছে আপোনালোক মই মিৰ্জাৰ পৰা আহিছোঁ মিৰ্জাৰ পৰা আহিছে আশা আছেনে প্ৰতিটো পৰীক্ষাত আশা হৈ লৈয়ে দিয়া হয় আৰু আজিৰ দিনটোত বহু শিক্ষাৰ্থী ইমানসকল লোক শিক্ষাৰ্থী অন্তৰ্ভুক্ত হৈছে পৰীক্ষাত দিছে কি ক'ব শুভেচ্ছা থাকিল সকলোকে সকলোৰে মনৰ আশা পূৰণ হওক ধন্যবাদ জানাইছোঁ আৰু এনেদৰে দেখা পোৱা গৈছে অভিভাৱকসকলো ৰখি আছে সকলোৱে উৎকণ্ঠাৰ এটা সময় বুলি ক'ব লাগিব যিহেতু শিক্ষাৰ্থী ওলাই অহাৰ লগে লগে অভিভাৱকসকলো তেওঁলোকৰ সন্তানক বিচাৰি বা যিসকলৰ ককায়েক বা যিসকল অভিভাৱক আছে সকলো অভিভাৱকে এনেদৰে অপেক্ষাৰত হৈ আছে আমি যিমান দূৰ সম্ভৱ হয় মন্তব্য ল'বলৈ চেষ্টা কৰিম আৰু বৰ্তমান সময়ত দেখুৱাই আছোঁ ইয়াৰ পৰিৱেশ বাইদেউ আপোনাৰ কোন আহিছে পৰীক্ষা দিব মোৰ ছোৱালী আহিছে কি কেনেকুৱা অনুভৱ কেনেকুৱা অভিভাৱক ৰৈ আছে ছোৱালীলৈ হয় ভালে আছে অনুভৱ ভালে নিকা পৰীক্ষাৰ ক্ষেত্ৰত কি ক'ব বিচাৰিব পৰীক্ষাৰ ক্ষেত্ৰত ভাল হ'লে ভাল লাগে আৰু সকলোৰে মাক দেউতাকৰ এটা হেঁপাহ থাকে ল'ৰা ছোৱালী ভাল হ'লে ভাল লাগে আৰু ক'ৰ পৰা আহিছে আমি মিৰ্জাৰ পৰা আহিছোঁ মিৰ্জাৰ পৰা আহিছোঁ হয় আপোনাৰ কোন আছে মোৰ মিছেছ আছে মিছেছ আছে কি ক'ব বিচাৰিব পৰীক্ষাক লৈ পৰীক্ষাক লৈ ভালেই লাগিছে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো ব্যৱস্থা কৰিছে তাৰ কাৰণে ভালেই লাগিছে কোনো ডিচিপ্লিন একদম ধুনীয়াকৈ ডিচিপ্লিন কৰি কিনে পুলিচ ফচলি কিনে ভালকৈ চলি আছে ভালকৈ দিলে পৰীক্ষাটি সেইটোৱে আগতীয়াকৈ আমি আৰু দিম ফৰগেটো আছে আমাৰ ইণ্টাৰনেট সেৱা কৰ্তন কৰি পাতিছে ভাল ভাল এইটো ভাল হৈছে ভাল ব্যৱস্থা এইটো ইণ্টাৰনেট কৰ্তন কৰাটো ভাল ব্যৱস্থা আমাৰ মতে কিয়নো তাৰমানে ইণ্টাৰনেট থাকিলে যে বহুত কিবা কিবি হয় প্ৰব্লেম হয় ঠিকেই আছে ছাপৰ্ট কৰিছোঁ মই আৰু এয়া অভিভাৱকৰ মন্তব্য আমি আৰু মন্তব্য ল'বলৈ চেষ্টা কৰিম যিমান দূৰ সম্ভৱ হয় বাইদেউ অকণমান ৰ'ব কেনেকুৱা হ'ল পৰীক্ষা হৈছে আৰু ভালে আহিছে ক'ৰপৰা আহিছে ধুবুৰীৰ পৰা আহিছোঁ কি ক'ব আমাৰ পৰীক্ষা পাতিছে এনেদৰে নিজা নিকা নিযুক্তিৰ কথা কৈ থাকে এইবাৰ ADRE পৰীক্ষাও এনেদৰে কি হৈছে আৰু নিকাকৈ হৈ আছে মোৰ ৰুমত যিখিনি পৰীক্ষাৰ্থী আছে নিকাকৈ হৈ আছে তো বহুত ভাল লাগিছে মানে ৰিজনিংখিনি ভালেই আহিছে মোৰ ভাল লাগিছে বহুত ভাল লাগিছে মানে ইংলিছখিনিও আৰু ৰিজনিংখিনি বহুত ভাল আহিছে বহুত নিয়ম দিছে আৰু লগতে ইণ্টাৰনেট সেৱা কৰ্তন কৰিছে ইণ্টাৰনেট আৰু নিয়ম নীতিবিলাক মানে গোটেইখিনি পৰিষ্কাৰ পৰিচ্ছন্নভাৱে মানে পালন কৰিছে সেইটোৱে ভাল লাগিছে আৰু নিকাকৈ হ'ব চাগে মোৰ মতে ধন্যবাদ জনাইছোঁ আৰু এনেদৰে দেখা পোৱা গৈছে বিভিন্নজন আহিছে আৰু এইখিনিতে জনাইছোঁ যে যিদৰে ইণ্টাৰনেট সেৱা কৰ্তন কৰি বিভিন্ন প্ৰান্তত আয়োজন কৰিছে পৰীক্ষাৰ্থী আৰু ইতিমধ্যে সমাপ্ত হৈছে বহু যি অপেক্ষাৰত হৈ থকা তৃতীয় পৰ্যায়ৰ নিৰ্বাচন পৰীক্ষাৰ ফল আৰু আজিৰ দিনটোতে দেখা পোৱা গৈছে প্ৰতিটো কেন্দ্ৰতে এনেদৰে আয়োজন কৰিছিল পৰীক্ষা আৰু ইতিমধ্যে সমাপ্ত হৈছে।